মোৰ মোৰ ছাত্ৰ ছাত্ৰীসকল তোমালোক সকলোৱে আমাৰ এই চেনেলটোলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ বহুতো ছাত্ৰ ছাত্ৰীয়ে কম্পাৰ্টমেণ্টেল একজামৰ কুৱেশ্যন পেপাৰ সুধি আছিলে যোৱাকালি মই হিন্দীৰ কুৱেশ্যন পেপাৰখন আপলোড কৰি দিছিলোঁ আজি মই তোমালোকৰ বাবে লৈ আহিছোঁ অসমীয়াৰ কুৱেশ্যন পেপাৰখন গতিকে চাই যোৱা কেনেকুৱা ধৰণৰ কুৱেশ্যন কম্পাৰ্টমেণ্টেল এক্সামত আহে তোমালোকে অলপমান হ'লেও ইয়াৰ পৰা আভাস পাবা এক নম্বৰত আছিল অতি চমু উত্তৰ লিখা ক নম্বৰ ছাত্ৰ জীৱন আৰু সমাজসেৱা প্ৰবন্ধটো প্ৰথম কোনখন আলোচনীত প্ৰকাশ পাইছিল সুকুমাৰ কলাৰ ভিতৰত কোনটো শিল্পক বেছি স্থায়ী বোলা হৈছে দুই নম্বৰ দিছিল চমুদ্ৰ লিখা যিকোনো জোতা লিখিব দিছিল ইয়াত দিছিলে দুই নম্বৰ কোটি ছাই নম্বৰ ক নম্বৰ দিছিল ছাত্ৰসকলে কাৰ্যকৰী শিক্ষা ক'ৰ পৰা কিদৰে লাভ কৰিব পাৰে খ সৰ্বপল্লী ৰাধাকৃষ্ণৰ বিষয়ে এটি চমুদুকা লিখা গ ছাঁ উদ্যোগৰ কৰ্মীসকল কোন তেওঁলোক ক'ৰ ক'ৰ পৰা অসমলৈ আহিছিল তোমালোকক যদি ইয়াৰে পি ডি এফসমূহ লাগে তোমালোকে ডেছক্ৰিপশ্যনত দিয়া লিংকসমূহত ক্লিক কৰি আমাৰ ফেচবুক পেজ হোৱাটছআপ চেনেল আদিসমূহ ফল' কৰি ল'বলৈ নাপাহৰিবা তাত তোমালোকে ইয়াৰে পি ডি এফখিনি পাবা চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিবা লগতে ইয়াৰে যদি কুৱেশ্যন আনচাৰখিনি লাগে কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি জনাবা মই চেষ্টা কৰিম তোমালোকক কুৱেশ্যন আনচাৰখিনিও কৰি দিবলৈ তিনি নম্বৰত দিছিল দৰৰ যিকোনো এটা প্ৰশ্নৰ উত্তৰ লিখা কওঁ পঢ়াই পঢ়াই ৰোৱে পাণ এই তিনিয়ে নিশ্চিন্তে আন নীতি বচন থাকিৰে তাৎপৰ্য ব্যখ্যা কৰিব দিছিল নোৱাৰিলে স নম্বৰটো লিখিব দিছিল যে সংস্কৃতি হৈছে কোনো এটা জাতিৰ বা সমাজ এখনৰ জীৱন প্ৰতিভা লেখকে সংস্কৃতিক জাতিৰ বা জীৱ সমাজ এখনৰ জীৱন প্ৰতিভা বুলি কিদৰে ক'ব বিচাৰিছে বুজাই লিখা চাৰি নম্বৰত দিছিল অতি চমু উত্তৰ লিখিবলৈ দুই নম্বৰ দিছিলে ইয়াত ক নম্বৰ দিছিল ইণ্টাৰনেটত সঘনাই ব্যৱহৃত হৈ থকা ডাব্লিউ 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 নো কি জানিবলৈ কুঁৱলীয়ে ক'ত সন্ধান কৰিছিল স অৰুণিমা সিনহাই কাৰ তত্বাৱধানত পৰ্বতাৰোহণৰ অনুশীলন চলাইছিল পাঁচ নম্বৰ দিছিল অতি চমু চমু উত্তৰ লিখিবলৈ ইয়াত দিছিলে ভাইৰাছে কম্পিউটাৰ এটাৰ কেনেদৰে বিজুতি ঘটাব পাৰে ইয়াত দিছিলে দুই নম্বৰ ছয় নম্বৰত দিছিল উত্তৰ লিখা চাৰি নম্বৰ দিছিলে ক নম্বৰত দিছিল ইণ্টাৰনেটৰ অত্যাধিক ব্যৱহাৰে ছাত্ৰ জীৱনত কেনেধৰণ কেনে প্ৰভাৱ পেলাব পাৰে পাঠৰ আধাৰত বুজাই লিখা নোৱাৰিলে তলতো লিখিব দিছিল ইমানখিনিলৈ আহি আৰু উভতি যোৱাৰ প্ৰশ্ন নুঠে যি হয় দেখা যাব কথাষাৰৰ বক্তা কোন আছিল আৰু কাক উদ্দেশ্য কৰি বক্তাই কথাষাৰ কৈছিলে সাত নম্বৰত দিছিল অতি চমু উত্তৰ লিখা ন নম্বৰত দিছিল অনুৰাধা শৰ্মা পূজাৰে কি বিষয়ৰ স্বীকৃতিস্বৰূপে ৰেঞ্চ' ৰেঞ্চা অসম বৰা লাভ কৰিছিল খ মেহদী আৰু ঘাছএম এমে কাম কৰা কোম্পানীটোৰ নাম কি আছিল আঠ নম্বৰত দিছিল অতি চমু উত্তৰ লিখা ইয়াত দিছিলে কাজিৰঙালৈ যাবলৈ ওলাওঁতে পাহি আৰু পলক মাক দেউতাকে কি কি উপদেশ দিছিল ন নম্বৰ দিছিল দলৰ যিকোনো এটা প্ৰশ্নৰ উত্তৰ লিখা ক নম্বৰ দিছিল কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত পল আফতা ভৱত কি বিপদত পৰিছিল এই বিপদৰ পৰা সিহঁতক কোনে উদ্ধাৰ কৰিছিল স নম্বৰ দিছিল তিয়াহানৰ প্ৰাকৃতিক অৱস্থা কেনেকুৱা লিখিবলৈ ন নম্বৰ দিছিল অতি চমু উত্তৰ লিখিবলৈ ক নম্বৰ দিছিল শ্ৰী শ্ৰী মাধৱদেৱৰ বৰগীতিত কবিয়ে বান্ধৱ বুলি কাক সম্বোধন কৰিছে স নম্বৰ দিছিল মুমিন মানে কি নেক্সট এঘাৰ নম্বৰ প্ৰশ্ন দিছিল চমু উত্তৰ লিখিবলৈ ক নম্বৰত দিছিল বৰগীতৰ চাৰিটা লক্ষণ লিখা ইয়াত দিছিলে দুই নম্বৰ শ নম্বৰত দিছিল পানী মৰে পিয়াহত অগ্নিমৰে জাৰত সুদা ৰচুল লুকাই আছে মুমিনৰ আঁৰত কবিতা শাক অন্তৰ্নিহিত ভাৱটি লিখিব দিছিলে বাৰ নম্বৰত দিছিল তোমাৰ পাঠ্যপুথিত থকা বৰকৃতি ৰচকৰ এই চমু পৰিচয় দিয়া তেৰ নম্বৰত দিছিল তলৰ যিকোনো এটাৰ অতি চমু উত্তৰ লিখা ক নম্বৰত দিছিল মন্দিৰৰ উপেক্ষিত কি ফুলে প্ৰেম পৰিমল ৰচা বুলি কবিয়ে গৈছে স নম্বৰ দিছিল অসমৰ হেংদাং ক'ত জিলিকিছিল গ নিজৰ ঘৰ বিচাৰি নোপোৱা মানুহজন কি আছিল চৈধ্য নম্বৰ দিছিলে যিকোনো দুটাৰ চমুত্তৰ লিখিব দিছিল ইয়াত দিছিলে চাৰি নম্বৰ ও নম্বৰ দিছিল উঠাহে ঋতুগ ধ্যানী অমৃতৰ পুত্ৰ উঠা যত মুক্তি পথযাত্ৰী কবিয়ে কিয় এনেদৰে আহ্বান জনাইছে বুজাই লিখিব দিছিল স নম্বৰ দিছিল অসমৰ পুৰুষ নাৰীয়ে কেনেদৰে ৰণলৈ ওলাই আহিছিল নিজৰ ভাষাৰে লিখা দহ নম্বৰ দিছিল বৰ শান্তিত আছোঁ এই প্ৰজাতিত কোনে কিয় এইদৰে কৈছিল কথাষাৰৰ অন্তৰ্নিহিত ভক্তি মোকোলাই লিখা পোন্ধৰ নম্বৰ দিছিল মৰিলে দাহ কৰিবলৈও এজন মানুহ নাই কবিতাভাষীৰ তাৎপৰ্য বহলাই লিখা ইয়াত দিছিলে চাৰি নম্বৰ নোৱাৰিলে বাখ্যা কৰাটো লিখিব দিছিল নেক্সট ষোল্ল নম্বৰ দিছিল তলৰ যিকোনো এটা ব্যাস বাক্যসহ সমাসৰ নাম লিখিবলৈ শ নম্বৰ দিছিল তলৰ যিকোনো এটা শব্দৰ সন্ধি ভাঙিবলৈ গড দিছিল তলত দিয়া বাক্যটি সৰল বাক্যলৈ পৰিৱৰ্তন কৰিবলৈ গতিকে এইখিনি গ্ৰামাৰৰ পৰা দিছিলে নেক্সট বন্ধু ন বা মধুন্য শ হোৱাৰ কাৰণ লিখিব দিছিল তাৰপিছত যথাস্থানত জ্যোতিচিহ্ন বহুৱাব দিছিল তাৰপিছত অৰ্থ প্ৰকাশ হোৱাকৈ এটি বাক্য ৰচনা কৰিব দিছিল নেক্সট বিপৰ্যাৰ্থক শব্দ লিখিব দিছিল এটা শব্দত প্ৰকাশ কৰা আহিছিল তে যেতিয়া মই তোমালোক উত্তৰখিনি কৰি দিম তোমালোকে চাই ল'বা ঠিক আছে প্ৰত্যয় ভাঙা আহিছিল সমাৰ্থক শব্দ লিখিব দিছিল তাৰপিছত ভাৱ সম্প্ৰসণ কৰিব দিছিল মিছা কথাৰ থেংকচুটি নোৱাৰিলে তলৰটো লিখিব দিছিল যে তোমাৰ বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলৰ খেলা ধূলাৰ কাৰণে খেলৰ অধিক সামগ্ৰী বিচাৰি তুমি খেল বিভাগৰ সম্পাদক সম্পাদিকা হিচাপে তোমাৰ বিদ্যালয়ৰ প্ৰধানলৈ এখন আবেদন লিখা আৰু কৈছিল যে আবেদনখনত তোমাৰ নাম আৰু ঠিকনা নিলিখিবা ক নম্বৰ দিছিল তুমি জনা বা দেখি থকা সমাজৰ যিকোনো এটা অন্ধ সংস্কাৰৰ বিষয়ে বাতৰি কাকতত প্ৰকাশৰ বাবে এটি প্ৰতিবেদন যুগুত কৰা ৰচনা আহিছিলে অসমৰ খেল ধেমালি পুথিভঁৰাল গছ গছনি আৰু পৰিৱেশ ইয়াৰ ৰচনাত আহিছিলে তোমালোকৰ আঠ নম্বৰ ঊনৈছ নম্বৰত দিছিল বৈচিত্ৰময় অসম নামৰ ঋতাফালত সন্নিৱিষ্ট অসমৰ যিকোনো দুটা জনগোষ্ঠীৰ বিশেষভাৱে বৰঙণি যোগোৱা একোজনকৈ ব্যক্তিৰ বিষয়ে চমুকৈ লিখিব দিছিল তাতো দিছিলে ছয় নম্বৰ বিশ নম্বৰত দিছিল তোমাৰ ঋতুফালত সন্নিৱিষ্ট অসমৰ যিকোনো দুটা জনগোষ্ঠীৰ উৎসৱ পাৰ্বণ সম্পৰ্কে চমুকৈ লিখা ইয়াতো দিছিলে চাৰি নম্বৰ তারপরখিনে পঁচিশ নম্বর গ্রুপ বি তোমালে যদি গ্রুপ বি রসারখিনকরা তোমালে গ্রুপ সির আনসার খেতে করবা গতি চাই যাওয়া গ্রুপ বিয়েশন আইসে আর তোমাল যদি এর পিডিএফ সম্ভব লাগে হিন্দির পিডিএফ পাই যাবা তোমালে ডেসক্রিপশনত দিয়া আমার ফেসবুক পেজ হোয়াটসঅ্যাপ চ্যানেল টেলিগ্রাম চ্যানেল আদি লিঙ্ক সমূহ ক্লিক করে তোমালকে ফলো করে লবা এক ফ্রি হয় তোমালে তারপর এই কুয়েশন পেপার খেলা লগতে কুৱেশ্যন আনচাৰসমূহ ডাউনলোড কৰি ল'ব পাৰিবা চেনেলটো যদি এতিয়ালৈকে তোমালোকে ছাবস্ক্ৰাইব কৰি দিয়া নাই চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰি